মোৰ লগত উপস্থিত আছে হাজো সমষ্টিৰ বিধায়িকা সুমন হরিপ্রিয়া। বিভিন্ন কথাৰ বাৰ্তাৰ বিষয়ে আমি কথা পতাৰ বাবে বিধায়িকাৰ লগত আমি পোনপটীয়াভাৱে সংযোগ হৈছোঁ। বাইদেউ, প্ৰথমতে ধন্যবাদ জনাইছোঁ। এয়া নতুন এটা আধাৰ নতুন গৃহ এটা উদ্বোধনৰ হাজোবাসী এটা ভাল ঘৰ লাভ কৰিলে, কি ক'ব? হয় ছাৰ, আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যেতিয়াৰ পৰা সকলো ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট কৰিছে, স্কুল হওক, অংগনবাদী হওক, থানা হওক, সেই তেনেকৈ সেইটো লাইনতে পঞ্চায়তৰ ভৱন এয়া নিৰ্মাণ হৈছে। গতিকে এখন ঠাইৰ ডেভেলপমেণ্ট সাধাৰণতে এনেকুৱা ধৰণৰ ইনষ্টিটিউটবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্টৰ ওপৰত নিৰ্ভৰ কৰে। গতিকে পঞ্চায়তত সদায় মানুহে দুৰ্নীতিৰ কথাই কয়, গতিকে এয়া কিন্তু আজি এয়া আমি পোহৰ দেখিবলৈ পাইছোঁ, ভাল ঘৰ দেখিবলৈ পাইছোঁ, ভাল পঞ্চায়ত ভৱন দেখিবলৈ পাইছোঁ। ইয়াত 16 অনাৰ পইচাৰে কাম হৈছে। ৰাজ্যত জাহাদিয়ে বেয়া তৰকে শিপাই গৈছে, ইতিমধ্যে ৰাজ্য চৰকাৰে কঠোৰ পদক্ষেপ হাতত লৈছে, কি ক'ব? মই বিয়াত আমি বিয়াত সুখী বিধায়ক হিচাপে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে আমাক সুৰক্ষিত ৰাখিবৰ কাৰণে এই ড্ৰাগছ হওক, জেহাদী হওক, এনেকুৱা ধৰণৰ এই বস্তুবোৰ নিৰ্মূল কৰিবৰ কাৰণে যিটো প্ৰচেষ্টা হাতত লৈছে, আমি ভাবোঁ আমি এতিয়া সুৰক্ষিত হৈ আছোঁ আৰু উই আৰ ইন ছেফ হেণ্ড। গতিকে মুখ্যমন্ত্ৰী মহোদয়, আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি হাজোবাসীয়ে শলাগ লৈছোঁ আৰু তেখেতৰ এজন মই সৈনিক হিচাপে মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লৈ গৰ্ব কৰোঁ। জেহাদীৰ যিটো প্ৰসংগ, আচলতে কিছুমানে অভিযোগো কৰিছে আক্ৰোশমূলকভাৱে এটা জাতিৰ ওপৰত। চাওক, যেতিয়া কোনোবা আমি সেইদিনাখন যেতিয়া এৰেষ্ট কৰিলে কোনোবা হাজো মানে গুৱাহাটীৰে, তেতিয়া তেখেতে নিজে স্বীকাৰ কৰিছে যে হয় বৰপেটাত তেখেতে গৈছিল, এনেকুৱা ধৰণৰ কাৰ্যকলাপৰ লগত জড়িত আছে, কাৰোবাক আশ্ৰয় দিছিল, এনেকুৱা ধৰণৰ স্বীকাৰ কৰিছে। গতিকে আমাৰ হোম বিভাগে যেতিয়ালৈকে প্ৰমাণ নাপায় তেতিয়ালৈকে কাকোকে এনেকৈ এৰেষ্ট নকৰে। গতিকে প্ৰমাণ আছে কাৰণে আমি এনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে আৰু মই ভাবোঁ আমাৰ ভৱিষ্যতৰ প্ৰজন্ম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ হাতত সুৰক্ষিত হৈ থাকিব। মুখ্যমন্ত্ৰীৰ পিছত ড্ৰাগছৰ বিৰুদ্ধে আপুনি কঠোৰ হোৱা দেখা গৈছে। আপুনি কৈছে যিয়ে ড্ৰাগছ খায় আমাক খবৰ দিয়ক, গোপন খবৰ আমি নাম আমি গোপনে ৰাখিম। কি ক'ব হাজোৰ যিবিলাক অঞ্চলত এতিয়াও ড্ৰাগছ চলি আছে, আৰক্ষীক কি ক'ব, প্ৰশাসনক কি ক'ব, আপুনি নিজে পদক্ষেপ লৈছে, কি ক'ব? পদক্ষেপ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাননীয় মুখ্যমন্ত্ৰীয়ে লৈছে যেতিয়া ড্ৰাগছ নিৰ্মূলৰ কাৰণে যেতিয়া অভিযান কি অভিযান মুখ্যমন্ত্ৰীয়ে চলাইছে। কাৰণ আমি যে আমাৰ তেওঁ যে ইমান সুন্দৰ অসম বনাইছে কাৰ কাৰণে? নতুন প্ৰজন্মৰ কাৰণে বনাইছে। যদি সেই নতুন প্ৰজন্মই যদি ড্ৰাগছৰ কবলত পৰে তেতিয়া আমাৰ এই ঘৰ, আমাৰ এই ৰাস্তা আমাৰ কি কামত আহিব? গতিকে তেওঁৰ সৈনিক হিচাপে আমি আজি হাজোত সকলোকে এপিল কৰিছোঁ যে কোনোবাই যদি ড্ৰাগছ খায় বা কিবা ব্যৱসায় কৰে আমাক জনাওক, আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সুন্দৰ অসম আমি সফল কৰিবলৈ চেষ্টা কৰিম। ধন্যবাদ জনাইছোঁ। এয়া আছিল হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া। কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে। ড্ৰাগছৰ বিৰুদ্ধে বিধায়িকা নিজে সজাগ হৈছে, হাজোত ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ পিছত এবাৰ বিধায়িকাৰ নেতৃত্বত সমগ্ৰ হাজোত ড্ৰাগছৰ বিৰুদ্ধে তেওঁ অভিযান চলাব। যিয়ে ড্ৰাগছ ব্যৱহাৰ কৰে বা যিয়ে ড্ৰাগছ বিক্ৰী কৰে এইসকলৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱাৰ বাবে ইতিমধ্যে ৰাজহুৱা সভাযোগে ঘোষণা কৰিছে বিধায়িকা সুমন হৰিপ্ৰিয়াই। হয়, নকৰা চব গৈ আছে শিকতা গুমিন গুমিন নাই, ওলাই তামোচক এই এতিয়া দেখিলোঁ।